মানে মোক বহুতে সুধি থাকে, কৈ থাকে কি ইয়াত বাইকবোৰ বহুত কম, মানে মটৰচাইকেল যি আছে নহয় সেইবোৰ বহুত কম দামত পায়। ক'ত পায়, কেনেকৈ পায় আৰু কি কি লাগিব, মানে তাতো একদম চাওক। প্ৰথম আপুনি ডাইৰেক্ট কেছো ল'ব পাৰিব, দ্বিতীয় কথা হ'ল কি আপুনি ইনষ্টলমেণ্টতো ল'ব পাৰিব, মানে EMI মাহে মাহে আপুনি ভৰি পেলাই ল'ব পাৰিব। তো চেন্নাইত থকাসকলে বহুতে বিচাৰে কিন্তু নাপায়, সেই গতিকেলৈ মই আজি ভাবিছোঁ আপোনালোকক দেখাওকে ক'ত পায়, কেনেকৈ পায় আৰু কিমান দাম। তো আগে অলৰেডি ভিডিঅ' বনাইছোঁ, আজি আকৌ বনাইছোঁ। আৰু যদি কোনোবাই নিব বিচাৰে তাত কি কি সুবিধা কি কি অসুবিধা সকলোখিনি জনাবলৈ চেষ্টা কৰিম। তো বলক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু সকলো নমস্কাৰ, মই ভক্ত আৰু আপোনালোকে চাই আছে ভক্তমৰা ইউটিউব চেনেল। চেনেলত যদি নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ফটাফট ধমাধম ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি ফেচবুকত চাইছে ফেচবুক পেজটো লাইক কৰি ল'ব। দেৰি নকৰোঁ, অলপ আহক বলক। মানে মই নতুন বাইকৰ কথা কোৱা নাই, আকৌ পুৰণি বাইক যি ছেকেণ্ড হেণ্ড বাইক বুলি কয় নহয় সেইখনৰ কথা কৈ আছোঁ, সেইবোৰ কথা কৈ আছোঁ। স্কুটি হওক, মটৰচাইকেল হওক, সকলো দেখাই আছোঁ। মানে মই বাইক নিয়াৰ কথা কৈ আছোঁ অসমলৈ। তো অসমলৈ কেনেকৈ নিব সেইটো মই জনাম, যদি নিব বিচাৰে, যদি কম দামত পায় তেতিয়াহ'লেতো অসমলৈ নিয়াতো কি দাম আৰু দাই, হা? বহুতে বিচাৰে তেনেকুৱাকৈ নিবৰ কাৰণে। মই বনাম, ভিডিঅ' বনাম, সকলো বনাই আছোঁ, আপোনালোকক দেখাই আছোঁ, কৈ আছোঁ। আপোনালোকে টেনশ্যন নল'ব, মাত্ৰ চাই থাকক, লাইকটো কৰি থ'ব। আৰু আগে আগত পুলিচ আছে, ৰখাবও পাৰে এতিয়া। আজিকালি পুৰা চেকিং পুৰা টাইট হৈ গৈছে, গম পাইছেনে? আৰু ফাইনো বহুত বেছি লয়। হেলমেট, উইদাউট হেলমেট হ'লে 1000 টকা, আৰু উইদাউট লাইচেঞ্চ হ'লে 10,000লৈকে জৰিমনা ভৰিব লাগিব আপুনি। এইফালে পুলিচ দেখিছে নহয়, আগতো খাই আহিছিলোঁ, ইয়াতো পুলিচ ৰখি আছে। চেকিং কৰা নাই চাগে, ইয়াতো চেক কৰা নাই, কিন্তু আগত 100% মই চেকিং পামেই পাম। আজিকালি অলপ ভয়ো লগা হ'ল, মানে আমাৰ কিহৰ ভয় আৰু, অলপ পিছফালে যদি উঠে নহয় কেতিয়াবা হেলমেট নাথাকিলে ভয় আৰু। আগে 100 টকা লৈছিলে, আজিকালি 1000 টকা। এতিয়া মই পাই গ'লোহি ইকাতাঙ্গল বুলি কয়, ইয়াৰ পৰা আগতে অশোক নগৰ আছে। তো অশোক নগৰতে মানে কে কে নগৰ বুলি কয়, অশোক নগৰো বুলি কয়, সেইখিনি জেগাতে আপোনালোকৰ যি প্ৰিয় ছেকেণ্ড হেণ্ড বাইক নহয় সকলো চাব তাত। অকল এইটো জেগাতে নহয়, আৰু বেলেগ বেলেগ জেগাতো আছে বাৰু। মই এইটো জেগালৈ আহিছোঁ আজি এইটো জেগাত ভিডিঅ' বনাবৰ কাৰণে, আকৌ বেলেগ জেগাত গৈ পেলাই আৰু দেখামগৈ। যদি ইয়াৰ ওচৰে পাঁজৰে যিবোৰ মানুহ আছে নহয় তেতিয়াহ'লে চাবলৈ পাৰিব, আৰু আহি পেলাই নিজে চাব পাৰিব, সেইটো কথা কৈছোঁ আৰু। তো ইয়াৰ পৰা পাই যাব আপোনালোকে ছেকেণ্ড হেণ্ড বাইক, এইবোৰ দেখিছে নহয়। এতিয়া ফৰ চেল চব লিখি থৈছে, চব স্কুটি বাইক এইফালে কম আছে, মই বেলেগ এটা জেগাত গৈ পেলাই আপোনালোকক দেখাই আছোগৈ। এই কে কে নগৰ অশোক নগৰত মানে বহুত বেছি বাইক পায় ইয়াত ছেকেণ্ড হেণ্ড বাইক। আগতো এইটো আহিলে একদম ধুনীয়া তাগৰা তাগৰা একদম ইয়ামাহা আছিলে, পুৰণা মডেলৰ যিখন ইয়ামাহা নহয় RS 100 তেনেকুৱা আছে। এতিয়া মই গৈ আছোঁ, এতিয়া মই আপোনালোকক দেখাই আছোঁ বাইকবোৰ কিমান ধুনীয়া ধুনীয়া কণ্ডিশ্যনৰ। চাওক এইখন দেখিছে নহয়, এইখন পালচাৰ NS 200 হয়। তো ৰেট বাৰু মই সোধা নাই, এইফালে স্কুটি আছে দেখিছে নহয়, এই ঢেৰ গাড়ী কিমান লাগিব আপোনাৰ। বুলেটো আছে চাওক, এইখন এনেকৈ কওঁতে 1,20,000 টকা কৈছে। আৰু এটা কথা চাওক, ইয়াত আপোনালোকে EMI কৰিব পাৰিব। মই কৈছোঁ এইফালে এড্ৰেছটো লিখা আছে ধুনীয়াকৈ চাই লওক, ইয়াত দেখিছে নহয় ফাইনেন্স হ'ব। এইখন এভেঞ্জাৰ দেখিছে নহয়, কি ধুনীয়া গুড কণ্ডিশ্যন হৈ আছে, কিন্তু ৰং দিয়া নাই কিয়ে নাই পাত্তা পোৱা নাই বাৰু, একো নাই। বহুত বাইক আছে চব, একদম হাই তালৈকে, একদম ইফালৰ পৰা ইফাললৈকে বাইক, ভিতৰতো বাইক আছে বহুত। এইফালে চাওক স্কুটি দেখিছে নহয়, কিমান লাগিব আপোনালোকক, কি বাইক লাগিব। ৱা, চুজুকিও আছে দেখিছেনে, এইখন চাওক। ৰং চং অলপ দিয়া নেকি, নিজে আহি পেলাই চালে গম পাব আপোনালোকে, এইবোৰ দেখিছেনে, সহায় তালৈকে। এইফালে চাওক লাইন লগাই থৈছে, ইয়াত মেকানিকো আছে। এতিয়া মই অকণমান আগলৈ আহিলোঁ, এইবোৰ চাওক কিমান লাগিব আপোনালোকক বাইক, ছেকেণ্ড হেণ্ড বাইক। এইফালে দেখিছে নহয়, কিছুমান আজি বন্ধ আছে বাৰু দেৰিবৰ কাৰণে। এয়া চাওক লাইন লাইন, আপোনালোকে কেনেকুৱা গাড়ী ল'ব, মানে কেনেকুৱা ল'ব, নতুন পুৰণি কেনেকুৱা ল'ব। মই ইয়াত এটা চিনি পাইছিলোঁ, মানুহজন আছেনে নাই নে এতিয়া ইয়াত চাওক। অঁ R15ও আছে দেখিছেনে, এয়া মই আগে চাবলৈ আহিছিলোঁ মানে, আৰু আগত আৰু আছে এইবোৰ চাওক। এই
দিয়া ইয়াত ৰখি পেলাই অলপ ঘূৰো আৰু যাওঁগে এতিয়া মই যিটো ছেকেণ্ড হেণ্ড ডিলাৰ নহয় এইটো মই আগতে অলৰেডি ভিডিঅ' বনাইছিলোঁ এইটো পালোহি এতিয়া মই আপোনালোকক দেখাই দিছোঁ বাইক আপোনালোকে পাব ইয়াত মানে 10,000 পৰা আৰম্ভ কৰি পেলাই পাব যিকোনো বাইকে আৰু হয়তো মানে কোৱালিটি অলপ কম হ'ব আপোনালোকে চাওক ইয়াত এতিয়া বাইক কিমান আছে ইয়াৰ পৰা যদি চাই নহয় এনেকৈ যদি চাই চাওক একফালে মই ঘূৰাই দিছোঁ তো কি বাইক লাগিব আপোনাক এই ভিতৰলৈকে বহুত ষ্টক আছে আৰু আহিয়ে থাকে নিয়ে থাকে তো এনেকুৱা বদলা বদলি হৈ থাকে আৰু এতিয়া কথাটো হ'ল কি ইয়াত 10,000 পৰা আৰম্ভ কৰি 1,20,000লৈকে মানে বাইক আছে বুলেট 1,20,000 টকা কৈছে এটা কথা যদি মানে আমাৰ অসমৰ মানুহ আহে বা আমাৰ মানে বাহিৰৰ মানুহবোৰ আহিলে মানে মানে হিন্দীটো ভালকৈ স্পষ্টকৈ জানে ন তো সেই গতিকে লৈ মই ইয়ালৈ ডাইৰেক্ট আহিছোঁ বাকী বেলেগৰ লগত কথা পতা নাই ইমান যিকেইটা আগত ডিলাৰত দেখাইছিলোঁ নহয় সেইখিনি তো ইয়াত মানে সুবিধা হ'ব আৰু হিন্দী যিহেতু স্পষ্টকৈ জানে আৰু কিবা এটা হ'লেও মানে কি হয় বনাই দিম বুলিব লাগিছে যদি আকৌ কিবা হয় নহয় তেতিয়াও বনাই দিব আৰু এক্সেঞ্জো হয় বাইক যদি আপুনি ইয়াত পুৰণা বাইক আছে নহয় পুৰণা বাইক দি পেলাইও আপুনি নতুন বাইক নিব পাৰে আৰু যদি ই এম আই লওঁ বুলি কয় তেতিয়াহ'লে ই এম আই আপোনাৰ ইয়াত লোকেল প্ৰুফ লাগিব যেনেকৈ আধাৰ কাৰ্ড ৰেচন কাৰ্ড তাৰপিছত আকৌ তোমাৰ আৰু গেছ বিল লাগে তেনেকুৱা লাগে আৰু তো 5,000 পৰা মানে ই এম আই 5,000 দিয়ক আৰু 15,000-20,000 গাড়ীখন আপুনি ধৰক ই এম আইত লৈ যাব পাৰে 20,000 টকা মানে ই এম আই ভৰিব লাগিব আৰু ই এম আইটো ইণ্টাৰেষ্ট থাকে সেইটো আপোনালোকে গম পাইছেই তো এইবোৰ বাইক দেখিছেই নহয় তো এতিয়া কথাটো কি হ'ল যদি আপোনালোকে ধৰক ইয়াত লৈ পেলাই আপোনালোকে ঘৰলৈ লৈ যাওঁ বুলি কয় তেতিয়াহ'লেও নিব পাৰিব ইয়াত মানে ট্ৰেঞ্চফাৰটো কৰি দিব নাম ট্ৰেঞ্চফাৰ নকৰালৈকে হয়তো ট্ৰেইনত অলপ দিগদাৰো হ'ব পাৰে তো ইয়াত ইয়াত আপোনালোকক নাম ট্ৰেঞ্চফাৰ কৰি দিব মই মালিকৰ লগত যিহেতু এনেকুৱাকৈ কথা পাতিলোঁ মানে হিন্দী ভিডিঅ'টোত অলপ কথা পাতিলোঁ ইয়াত অসমীয়াটোত কি কথা পাতিলোঁ বুলি পেলাই আপোনালোকক ডাইৰেক্ট দেখাই দিছোঁ এইবোৰ বাইকবোৰ কি চাব আপোনালোকে চাওক না নিজে চাই লওক তো ইয়াৰ পৰা যদি নিউ বুলি কয় নাম ট্ৰেঞ্চফাৰ কৰি দিব ইয়াতে কৰি দিব অকল পইচাটো দিলেই হ'ল আপোনালোকে ইয়াত চলাবলৈতো আপোনালোকৰ একো টেনশ্যনে নাই কিন্তু নাম ট্ৰেঞ্চফাৰটো কৰি ল'লে ভাল আৰু নহ'লে মানে আজিকালি পুলিচৰ ফাইনো বহুত ডবল হৈ গ'ল গম পায় নাই তো সেয়া আৰু আহিব ল'ব কেতিয়াবা যদি আহে ইয়ালৈ কে কে নগৰ এড্ৰেছটো এড্ৰেছ বাদ দিয়ক মই ফোন নম্বৰলৈকে দি দিছোঁ ঠিক আছে চ' কে কে নগৰ হয় আৰু ইয়াত মেকানিকো আছে আমাৰ এজন মেকানিক হয় বিহাৰো হয় এই চব গাড়ী এ টু জেড বনাই বোলে তাৰপৰা ফোন নম্বৰটো এইটো হ'ল আকৌ এইটো ফোন নম্বৰত আপোনালোকে ফোন কৰি পেলাই সুধিব পাৰিব চব ইয়াত দেখিছে নহয় 720444445 ইয়াত লিখা আছে আপোনালোকে চাওক A1 bikes দেখিছে নহয় তো যাওক আৰু আৰু যদি কিবা সুধিব লাগে ডাইৰেক্ট মোক সুধি দিয়ক ইনষ্টাগ্ৰামত ঠিক আছে 10,000 পৰা গাড়ী পাব 5,000 পাব 5,000 পৰা কিন্তু ই এম আইত এনেকৈ কেছ যদি লয় তেতিয়াহ'লে 10,000 পৰা বাইক পাই যাব গাড়ী নাপায় গাড়ী ক'ত পাব হয় নাই আৰু দেই যাওক